ইয়াত কেবাটাও কথা আছে গোটেই ঘটনাটো বা এটা দীঘলীয়া পরিক্রমা যেতিয়া প্রথমে এসআইটিক তদন্তৰ নিৰ্দেশ দিয়া হৈছিল তেতিয়া কৈছিল যে 29 মার্চ বিগত 29 মার্চলৈকে তেওঁলোকক এটা সময় দিয়া হৈছিল আৰু কোৱা নাই যে 29 মার্চৰ ভিতৰত তেওঁলোকে তদন্ত সম্পূৰ্ণ কৰিব লাগিব কোৱা হৈছিল যদি পসিবল হয় এজ সুন এজ পসিবল বুলি তাত উল্লেখ কৰা হৈছিল আৰু যত কোৱা হৈছিল যে 29 মার্চৰ ভিতৰত যদি তেওঁলোকে পাৰে তেওঁলোকে তদন্ত প্ৰতিবেদন দাখিল কৰিব লাগে এতিয়া প্ৰশ্নটো হ'ল যে যদি 29 মার্চ পাৰ হৈ গ'ল তাৰ পিছত কিন্তু তেওঁলোকে তদন্ত প্ৰতিবেদন দিব নোৱাৰিলে নোৱাৰাৰ বাবে আকৌ এখন যে প্ৰতিবেদন আদালতত এখন আবেদন পৰিলে যে এসআইটিক সুধিব লাগে আদালতে যে কি কাৰণে তেওঁলোকে ইমান দীঘলীয়া সময় প্ৰয়োজন হৈছে যে তেওঁলোকে তদন্ত প্ৰতিবেদন দাখিল কৰিব পৰা নাই গতিকে যেতিয়া এই কথাটো আদালতত এখন আবেদন আহিল সেই আবেদনৰ ওপৰত ভিত্তি কৰি আদালতে এসআইটিক প্ৰশ্ন কৰিলে যে আপোনালোকে কি কাৰণে ইমান সময় তেওঁলোক আপোনালোকক প্ৰয়োজন হ'ব আপোনালোকে কি কি ষ্টেপ ল'লে বা কি কি ল'বলৈ বাকী থাকিল কিয় আপোনালোকৰ ইমান পলম হ'ল এই গোটেই কথাখিনিৰ ওপৰত এটা ৰিপৰ্ট দাখিল কৰিব লাগে যোৱা 22 তাৰিখ অৰ্থাৎ যোৱাকালি আছিল এই গোটেই ঘটনা যোৱাকালিৰ এটা ডেট নিৰ্ধাৰণ হৈছিল আদালতত আৰু সেই নিৰ্ধাৰিত তাৰিখত এসআইটিক কোৱা হৈছিল যে তেওঁলোকে আদালতত গৈ এই যিখিনি তেওঁলোকৰ তথ্য বিচৰা হৈছে এই তথ্যখিনি তেওঁলোকে দাখিল কৰিব লাগিব কালি ইতিমধ্যে এসআইটিৰ এটা দল গ'ল কালি শুনানি হ'ল শুনানিৰ পিছত যিগৰাকী ন্যায়াধীশ আছিল ন্যায়াধীশৰ বাবে এসআইটিয়ে বন্ধ কামত এটা তেওঁলোকে প্ৰতিবেদন দাখিল কৰিলে সাধাৰণতে প্ৰতিবেদনসমূহ বন্ধ কামত দাখিল কৰা নহয় কিন্তু কালি বন্ধ কামত তেওঁলোকে এটা প্ৰতিবেদন দাখিল কৰিছে সেই প্ৰতিবেদনত তেওঁলোকে উল্লেখ কৰিছে চৰকাৰী পক্ষ উকিলে ইতিমধ্যে অধিবক্তাই যুক্তি দিছে যে বন্ধ কামৰ ভিতৰত তেওঁলোকে কিয় তেওঁলোকে আজিলৈকে এসআইটিয়ে আচলতে তদন্ত প্ৰতিবেদন দিব পৰা নাই সেই কথা তেওঁলোকে উল্লেখ কৰিছে বুলি আদালতত ইতিমধ্যে তেওঁলোকে জনালে কিন্তু এই মুহূৰ্তলৈকে সেই কালিৰ যিটো শুনানিৰ পিছত তেওঁলোকে এটা আপডেট দিয়ে আদালতৰ তৰফৰ পৰা তেওঁলোকে এটা এই শুনানিৰ পিছত এটা সিদ্ধান্ত দিয়া হয় সেই সিদ্ধান্তটো কিন্তু এই মুহূৰ্তলৈকে আপলোড হোৱা নাই হয়তো আজি হ'ব হ'লেও গম পাম যে বন্ধ খামৰ ভিতৰত কি দিলে বা কি দিয়া হৈছিল কিন্তু ইয়াৰ লগত আৰু কেইটামান কথা আছে সেইকেইটা কথাও এই মুহূৰ্তত মই ক'ব লাগিব আদালতত যেতিয়া কোৱা হৈছিল আদালতে চৰকাৰলৈ নিৰ্দেশ দিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে যে যদিও এসআইটিয়ে তদন্ত কৰি থাকিব সমান্তৰালকৈ যিসমূহ প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যনত যাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হ'ব যিসকলৰ বা প্ৰমাণিত হ'ব তেওঁলোকৰ বিৰুদ্ধে এটা এটা তেওঁলোকৰ বিৰুদ্ধে যিহেতু ইয়াৰ আগতে জাষ্টিচ কমিটিয়ে তেওঁলোকৰ বিৰুদ্ধে প্ৰতিবেদন দাখিল কৰি থৈছে জাষ্টিচ কমিটিৰ প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি তেওঁলোকক অন্তত তেওঁলোকৰ বিৰুদ্ধে শাস্তি ঘোষণা কৰিব লাগে বা তদন্তৰ আওতালৈ তেওঁলোকৰ বিভাগীয় শাস্তি ঘোষণা কৰিব লাগে আৰু ইয়াৰ ওপৰত ভিত্তি কৰি ইতিমধ্যে ৰাজ্য চৰকাৰে একাংশৰ বিৰুদ্ধে দিলে তেওঁলোকৰ ডিপাৰ্টমেণ্টেল প্ৰচিডিং একাংশক চাকৰিৰ পৰা বৰখাস্ত অন্যান্য ইতিমধ্যে তেওঁলোকে কৰিলে কিন্তু তাতেই আচলতে সন্দেহটো হ'ল যে একাংশক চাকৰিৰ পৰা বৰখাস্ত কৰা হ'ল একাংশক নিলম্বন কৰা হ'ল আৰু একাংশৰ ডিপাৰ্টমেণ্টেল প্ৰচিডিং হ'ল কিন্তু এই ডিপাৰ্টমেণ্টেল প্ৰচিডিঙৰ সময়ছোৱাতেই তেওঁলোকে কৰা বুলি যিহেতু ক'লে তাতেই কিন্তু বিগত সময়ত গুৱাহাটী উচ্চ ন্যায়ালয়ত এই প্ৰশ্নটো উত্থাপন হৈছিল যে কিয় যিগৰাকী ডিপাৰ্টমেণ্টেল প্ৰচিডিং কি কাৰণত হ'ব পাৰে যিহেতু তেওঁলোকে চাকৰিটো লওঁতে দুই নম্বৰীটো কৰিছিল চাকৰি কৰি থকা কালত তেওঁলোকে দুই নম্বৰী কৰা নাই গতিকে তেওঁলোকৰ বিৰুদ্ধে ডিপাৰ্টমেণ্টেল প্ৰচিডিং হোৱাৰ যুক্তি ক'ত সাধাৰণতে এনে ক্ষেত্ৰত দুটা নিয়ম মানি চলা হয় সেই কথাটো মই এই মুহূৰ্তত ক'ব বিচাৰিছোঁ প্ৰথম কথাটো হ'ল যে নেচাৰেল জাষ্টিচৰ কথাটো যেতিয়া ভবা হয় সেই যুক্তিৰে চাবলৈ গ'লে কোনোবা এজন লোকৰ বিৰুদ্ধে যেতিয়া বিভাগীয়ভাৱে শাস্তি ঘোষণা কৰা হয় বা চৰকাৰী পক্ষৰ তৰফৰ পৰা তেতিয়া তেওঁৰ বক্তব্য ৰাখিবৰ বাবে তেওঁক এটা সুবিধা দিয়া হয় আৰু এই সুবিধা দিয়া প্ৰক্ৰিয়াটোকে আচলতে নেচাৰেল জাষ্টিচ বুলি কোৱা হয় আৰু এই নেচাৰেল জাষ্টিচ দিয়া হয় কিন্তু এই নেচাৰেল জাষ্টিচৰ প্ৰসংগ যেতিয়া আদালতত উত্থাপন হ'ল তেতিয়াই কিন্তু এই কথাটো স্পষ্টভাৱে বিপক্ষৰ অধিবক্তাই উত্থাপন কৰিছিল যে যিটো চাকৰি তেওঁলোকে দুই নম্বৰী কৰি লাভ কৰিলে বুলি অভিযোগ উঠিছে গতিকে চাকৰিটো যিখিনি আচলতে তাত দুই নম্বৰী হ'ল বা যিখিনি অপকৰ্ম হ'ল বা যিখিনি কাম তাত ঘটিলে এই গোটেই আচলতে কেলেংকাৰীটো হৈছে চাকৰি পোৱাৰ আগত
যদি কেলেংকাৰীটো চাকৰি পোৱাৰ আগত হয় তে তদন্তটো বিভাগটোৱে কেনেদৰে কৰিব? কোনোবা এজনে অসম আৰক্ষীত চাকৰি পালে APS হ'ল আৰু APSৰ বাবে তেওঁ আচলতে আজিৰ তাৰিখত তাৰ পিছতহে তেওঁ হেডকোৱাৰ্টাৰৰ লগত সংলগ্ন হ'ল। গতিকে আজিৰ তাৰিখত চাকৰিটো কেনেদৰে তেওঁ আচলতে কেলেংকাৰী কৰি পাইছিল সেইটো হেডকোৱাৰ্টাৰে কি হিচাপে তদন্ত কৰিব, এই প্ৰশ্নটো কালি আদালতত উত্থাপন হৈছিল আৰু আদালতত উত্থাপন হোৱাৰ পিছত ইতিমধ্যে আদালতে তাৰ কোনো উত্তৰ এই মুহূৰ্তলৈকে আমি নাই পোৱা বা তেওঁৰ প্ৰতিবেদন আজি হয়তো মই পুনৰ কৈছোঁ যে আজি হয়তো আপলোড হ'ব, হ'লে গম পোৱা যাব, কিন্তু আজি যদিও শুনানি নাই, সেই আপলোড হ'লে এই যিকেইটা কালিৰ যুক্তি বা প্ৰতিযুক্তি কালি দান কৰা হৈছিল আৰু এই যুক্তি আৰু প্ৰতিযুক্তি যুদ্ধখনৰ কি ফলাফল হয় সেয়া পৰৱৰ্তী পৰ্যায়ত জানিব পাৰিম। কিন্তু বন্ধ কামৰ ৰহস্য এতিয়াও ৰহস্য হৈ থাকিল, কিয় SITয়ে বন্ধ কামত তেওঁলোকৰ প্ৰতিবেদন দিব লগা হ'ল, কিয় আচলতে এই সকলোৰে সন্মুখত মুকলিকৈ প্ৰতিবেদনখন দিব পৰা নগ'ল, বা SITক আৰু কিমান দিনৰ প্ৰয়োজন হ'ব আৰু এই গোটেই কথাখিনি বন্ধ কামত আছে বুলি সন্দেহ কৰা হৈছে, কিন্তু এই মুহূৰ্তলৈকে বন্ধ কামৰ ৰহস্য কিন্তু ফাদিল হোৱা নাই। যেতিয়া এই কেলেংকাৰী পোহৰলৈ আহিছিল সেই সময়ৰ পৰা আজিৰ দিনলৈকে বহু বছৰ উকলি গ'ল, কিন্তু আজিলৈকে কোনো ধৰণৰ তদন্তৰ যি ফলাফল হ'ব লাগিছিল তেনেধৰণৰ ফলাফল কিন্তু আজিলৈকে দেখা পোৱা নাই। ইতিমধ্যে কেইবাগৰাকী অভিযুক্ত বিষয়াই প্ৰমোচনো লাভ কৰিলে, গতিকে তেনেক্ষেত্ৰত এই সম্পূৰ্ণ যি ব্যৱস্থা সেই ব্যৱস্থাটোৰ ওপৰত লাহে লাহে যেন সাধাৰণ লোকৰ আস্থা নোহোৱা হৈ গৈছে। বিমল, সাধাৰণ ৰাইজৰ আস্থা যেনেদৰে হেৰাইছে, সমান্তৰালকৈ যিসকলৰ অভিযুক্ত বিষয়া তেওঁলোকৰো আচলতে টোপনি সৰিছে, আৰু সমান্তৰালকৈ গোটেই ব্যৱস্থাপনাটো দীঘলীয়া কৰি নি থকাৰ ফলত ক'ৰবাত নহয় ক'ৰবাত চৰকাৰী পক্ষই হওক, ক'ৰবাত নহয় ক'ৰবাত প্ৰশাসনৰ পক্ষই হওক, ক'ৰবাত নহয় ক'ৰবাত আৰক্ষীৰ প্ৰতিও প্ৰশ্নবোধক চিনবিলাক কিন্তু দিনক দিনে বাঢ়ি আহিছে। এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব যে চাওক, যেতিয়া ডিব্ৰুগড় আৰক্ষীয়ে তদন্ত কৰিলে তাৰপিছত ক্ৰমান্বয়ে কেইখন বেঞ্চ বাগৰিল আৰু বেঞ্চ ডিব্ৰুগড় আৰক্ষীৰ পৰা গৈ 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 অন্তিম বেঞ্চখন আজি SIT, আৰু এই SITত যদি এয়া সম্পূৰ্ণ হৈ নুঠে তেন্তে ভৱিষ্যতে আৰু এই তদন্তৰ কিবা ফলাফল আশা কৰিব পৰা যাব বুলি নাই ভবা। সমান্তৰালকৈ SITকো কিন্তু ফ্ৰী হেণ্ড তদন্ত কৰিবলৈ দিয়া যেন নালাগিল, SITক যদি ফ্ৰী হেণ্ড দিব দিয়াহেঁতেন তেতিয়াও কিন্তু আজিৰ তাৰিখত এই প্ৰশ্নবিলাক আপুনি যিখিনি প্ৰশ্নৰ কথা কৈছে সেই প্ৰশ্নখিনি উত্থাপন নহ'লহেঁতেন। কাৰণ SITক তদন্ত কৰিবলৈ দি তাৰপিছত আকৌ গ্ৰেপ্তাৰ যোগ্য আৰু গ্ৰেপ্তাৰ অযোগ্য সিদ্ধান্ত কোনে ল'লে? দিছপুৰৰ পৰা লোৱা হ'ল। দিছপুৰৰ পৰা সিদ্ধান্ত ল'লে যে তেওঁলোকে কাক কাক গ্ৰেপ্তাৰ কৰিব কাক কাক নকৰে তাৰ ওপৰত তেওঁলোকে গ্ৰেপ্তাৰযোগ্য অভিযুক্ত আৰু গ্ৰেপ্তাৰ অনুযোগ্য আচলতে অযোগ্য অভিযুক্ত এই কথাবিলাক তেওঁলোকে ভাগ কৰিলে, একাংশক মাতিলে, মাতি তেওঁলোকক যাবলৈ দিয়া হ'ল, তেওঁলোকৰ ভিতৰত কোৱা হ'ল যে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব পৰাকৈ অসম আৰক্ষীৰ ওচৰত অসম সমল হেনো নাই, কিন্তু একে অভিযোগতে পূৰ্বতে গ্ৰেপ্তাৰ কৰি থোৱা আছে, একে অভিযোগত পূৰ্বতে গ্ৰেপ্তাৰ কৰি চাকৰি পৰা তেওঁলোকক আঁতৰাই থোৱা আছে, সেই কথাবিলাক আজিৰ তাৰিখত মূল্যহীন। কিন্তু সেইকাৰণেই প্ৰশ্নবোধক চিনবিলাক বাঢ়ি গৈ আছে, একাংশ বিষয়া আছে যাৰ বিৰুদ্ধে তেওঁলোকে কৈছে গ্ৰেপ্তাৰ কৰিব নোৱাৰে, কাৰণ কিয়, তেওঁলোকে হেনো তথ্য প্ৰমাণ পোৱা নাই, আৰু যিগৰাকী বিষয়াৰ বিৰুদ্ধে তেওঁলোকে তথ্য প্ৰমাণ এনেদৰে পাইছে যে তেওঁৰ নম্বৰ বহাই দিয়া হ'ল, তেওঁৰ আচলতে প্ৰশ্ন যিখন উত্তৰ বহীত পৃষ্ঠা অতিৰিক্ত চাৰিটাকৈ পৃষ্ঠা পোৱা গ'ল, কিন্তু অতিৰিক্ত চাৰিটা পৃষ্ঠা পোৱাৰ পিছতো কিন্তু তেওঁ গ্ৰেপ্তাৰ কৰিবলৈ সাহ কৰিব নোৱাৰিলে SITয়ে। ক'ৰবাত SITৰো যে হাত ভৰি বন্ধা অৱস্থাত এটাত আছে সেই কথাটো বহুতে সন্দেহ কৰিছে, হয়তো SITয়ে আজি তাৰিখত সেয়া নহয় বুলি ক'ব, আদালতে সুধিলেও নহয় বুলি ক'ব, চৰকাৰী পক্ষইও নহয় বুলি ক'ব, কোনেও মানি নলয়, কিন্তু এই যিটো তেওঁলোকে ক্লাছিফিকেশ্যন কৰি গৈ আছে, ইয়াত যে শ্ৰেণীবিভাজন এটা যে চলাই আছে, এই শ্ৰেণীবিভাজনটোৱে ক'ৰবাত নহয় ক'ৰবাত কিন্তু তেওঁলোকৰ ওপৰত ভৰসা যিখিনি আছিল সেই ভৰসাবিলাকৰ ওপৰত এটা প্ৰশ্নবোধক চিনৰ জন্ম দি গৈ আছে, আৰু এই প্ৰশ্নবোধক চিনটো যদি যিমানে দীঘলীয়া হৈ গৈ থাকিব সিমানে গোটেই ব্যৱস্থাপনাটো, সেয়া দিছপুৰেই হওক, সেয়া অসম পুলিচ মুখ্য কাৰ্যালয়ে হওক, সেয়া SITয়ে হওক, সেয়া CID হওক, কিন্তু সকলোৰে ওপৰতেই কিন্তু এটা প্ৰশ্ন উত্থাপন কৰিব। সমান্তৰালকৈ যিখন আচলতে এগৰাকী প্ৰাক্তন ন্যায়াধীশৰ তদন্ত প্ৰতিবেদন আছিল, প্ৰাক্তন ন্যায়াধীশৰ তদন্ত প্ৰতিবেদনখন ৰাজহুৱা কৰিবলৈ আজিলৈকে অসম চৰকাৰে যি পিছহুঁহকা নীতি গ্ৰহণ কৰিলে, সেই পিছহুঁহকা নীতিৰ পৰা এটা কথা স্পষ্ট হৈ যায় যে এই তদন্ত প্ৰতিবেদনখন যদি ৰাজহুৱা কৰা যায় তেতিয়াহ'লে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ যিখিনি হয়তো চৰকাৰী পক্ষই ক'ৰবাত কিছু অভিসন্ধি ৰচিছে, যিখিনি অভিসন্ধি হয়তো ৰচনা কৰাত বা সেইখিনি প্ৰয়োগ কৰাত অসুবিধা হ'ব। এনেধৰণেও কিন্তু বহুতে প্ৰশ্ন উত্থাপন কৰিবলৈ ল'লে যে যদিহে ৰাজহুৱা কৰি দিয়ে চৰকাৰ বিপদত পৰিব,
কারণে পড়ব পারে, যি কারণে সরকারে আসলে রাজহুয়া করা নাই। কিন্তু এখন এজন প্রাক্তন ন্যায়াধীশের তদন্ত প্রতিবেদন রাজহুয়া করব নয়ারক কি ইমান তাদের গুপুত কথা থাকিল যে সেয়া রাজহুয়া করবা নগল, আদালতত আবেদন করবলগা হল যে রাজহুয়া করবলে আদালতে নির্দেশ দিয়ক, সেয়াও কিন্তু তারপরও কিন্তু ইটোর পিছত সিটো, সিটোর পিছত সিটো বিভিন্ন যুক্তি প্রদর্শন করে থাকলে আদালতত আজিলেক রাজহুয়া করবা পর্যায়টলে সিদ্ধান্ত গ্রহণ করবা নাহিল। গতি এই যে প্রক্রিয়া, এই প্রক্রিয়াটির আপনি কোয়ার দরে কিন্তু প্রতিটি মহলত প্রতিটি স্তরত কিন্তু প্রশ্নবোধক চিনবিল দীঘলিয়া হয়ে গিয়ে আছে। হয় বিমল ভূষণ মহন্ত, এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করছো সবিশেষ তথ্যখিনি জানার বাবে। আপনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।